টকা টকা আৰু টকা মহানগৰীৰ দক্ষিণ গাঁৱত নিশা টকাৰ উজান বিশাল পাহাৰ সদৃশ টকাৰ সম্ৰাট এইকেইজন এওঁলোক কোনো দুৰ্নীতিগ্ৰস্ত বিষয়া বা কৰ্মচাৰী নহয় তাতোতকৈ বহুত ওপৰৰ লেভেলৰ সম্পদ এইকেইজন আপুনি ভাবিছে চাগে আচলতে এইকেইজন হয় কোন এওঁলোকে বনায় বনাই মানে টকা বনায় এইকেইজনে কিন্তু বেছিদিন নিথিকিল ৰচিদুল আৰু ফাৰুকৰ ব্যৱসায়ত চকু পৰিল এবাৰ আৰক্ষীৰ আৰু তাৰ পাছৰ দৃশ্য এয়া আৰক্ষীৰ অভিযানত উদ্ধাৰ বৃহৎ পৰিমাণৰ নকল সোণসহ নগদ ধন লগতে উদ্ধাৰ টকা বনোৱা মেচিনসহ কেইবাটাও মোবাইল ফোন আমাৰ দক্ষিণ গাঁৱত মানে কিছু লোকে আপোনাৰ অবৈধ আপোনাৰ ফেক কাৰেঞ্চি আৰু লগতে গোল্ডৰ এটা বিজনেছ তাৰমানে তেওঁলোকে ইয়াৰ পৰা চলাই আছিলে বুলি আৰু একেটা এটা চলাই আছিলে তাৰপিছত আমি সেই ইনফৰ্মেশ্যন মতে আমি ইয়াতে আজি ৰেড কৰিলোঁ ৰেড কৰি মাত্ৰ আমি আপোনাৰ ফাৰুক আহমেদ আৰু ৰচিদুল হক নামৰ দুজন আমাৰ লক্ষীমপুৰৰ আপোনাৰ বিহপুৰীয়াৰ লোক দুজনক আমি কৰায়ত্ব কৰিছোঁ লগতে তেওঁলোকৰ পৰা আমি কিছু বস্তু উদ্ধাৰ কৰিছোঁ তাৰ ভিতৰত আপোনাৰ 1,03,500 আমি ফেক কাৰেঞ্চি আমি পাইছোঁ আৰু লগতে আপোনাৰ এখন সোণৰ নাও এটা যীশুৰ মূৰ্তি আৰু আপোনাৰ এপিচ গোল্ডৰ গোল্ডৰ টুকুৰা আমাৰ ফেক এইখিনি আৰু লগতে 4টা খাৰু আৰু আপোনাৰ পইচা বনোৱা যিটো আমাৰ মেচিন ইউজ কৰে তেওঁলোকে আমি সেইটো আমি জব্দ কৰিছোঁ তেওঁলোকৰ পৰা দুষ্টচক্ৰই কিছু কাম কৰিবলৈ চেষ্টা কৰে কিন্তু আমি সেইবুলি তেওঁলোকক আমি কেতিয়াও আমি শান্তিৰে হেৰি কৰিব নিদিম আমি তেওঁলোকৰ বিৰুদ্ধে অভিযান অব্যাহত ৰাখিম আৰু তেওঁলোকক উৎখাত কৰিহে আমি হেৰি কৰিম আমি গুৱাহাটী মহানগৰীত 2-4টা ঘটনা ঘটে তাৰ বিৰুদ্ধে আমাৰ অভিযান একদম তীব্ৰতৰ হৈ আছে আৰু আমি যথেষ্টখিনি আমি তীব্ৰতাৰে আমি কামখিনি আৰম্ভ কৰিছোঁ আৰু আমি যথেষ্ট সফলো হৈছোঁ ব্যুৰো ৰিপৰ্ট অসম লাইভ 24